নমস্কাৰ, আপোনালোকে চাই আছে TNL নিউজ ষ্টুডিঅ'ত। মই মুন্মি। আজি দেউৰী জনগোষ্ঠীৰ লোকৰ মাঘ বিহু আৰু অতি উলহ মালহেৰে উদযাপন কৰিছে হেঁপাহৰ মাঘ বিহুটিক। আজি দেউৰী জনগোষ্ঠীৰ লোকৰ মাঘ বিহু। বিহু গীত পৰম্পৰাগত খেল ধেমালি মুখৰ নাৰায়ণপুৰৰ কিনা পথাৰ। আজি দেউৰীসকলৰ মাঘ বিহুৰ নাৰায়ণপুৰৰ দেউৰী জনজাতি লোকসকলে পালন কৰিছে বিহু উৎসৱ। নাৰায়ণপুৰৰ কিনাপথাৰৰ দেউৰী গাঁৱতো বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিছে হেঁপাহৰ মাঘ বিহু। নাৰায়ণপুৰৰ কিনাপথাৰৰ 5খন গাঁৱৰ ৰাইজে মিলি উদযাপন কৰিছে হেঁপাহৰ মাঘ বিহুৰ উৰুকাৰ ভোজ ভাত। গাঁৱৰ ডেকা গাভৰু সকলোৱে মিলি বিহু নাম গোৱাৰ লগতে পৰম্পৰাগত খেল ধেমালি অনুষ্ঠিত কৰি উলহ মালহেৰে পালন কৰিছে দেউৰী বিহু। আজি দেউৰী জনগোষ্ঠীৰ লোকৰ মাঘ বিহু। বিহু গীত পৰম্পৰাগত খেল ধেমালি মুখৰ নাৰায়ণপুৰৰ কিনা পথাৰ। আজি দেউৰীসকলৰ মাঘ বিহুৰ নাৰায়ণপুৰৰ দেউৰী জনজাতি লোকসকলে পালন কৰিছে বিহু উৎসৱ। নাৰায়ণপুৰৰ কিনাপথাৰৰ দেউৰী গাঁৱতো বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিছে হেঁপাহৰ মাঘ বিহু। নাৰায়ণপুৰৰ কিনাপথাৰৰ 5খন গাঁৱৰ ৰাইজে মিলি উদযাপন কৰিছে হেঁপাহৰ মাঘ বিহুৰ উৰুকাৰ ভোজ ভাত। গাঁৱৰ ডেকা গাভৰু সকলোৱে মিলি বিহু নাম গোৱাৰ লগতে পৰম্পৰাগত খেল ধেমালি অনুষ্ঠিত কৰি উলহ মালহেৰে পালন কৰিছে দেউৰী বিহু।